হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী জয়নাম ঠাকুৰে জয়লাভ কৰিছে এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত 20,000 ভোটত জয়ী হৈছে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰ ইতিমধ্যেই তেওঁ 13,000 ভোটত আগবাঢ়ি আছিল কিন্তু এতিয়া আৰু 7,000 ভোট এড হৈছে 20,000 ভোটত জয়লাভ কৰিছে হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী জয়ৰাম ঠাকুৰ চৰ্চাত আছিল অৱশ্যে তেওঁৰ সমষ্টিটোত আশা কৰা হৈছিল যে জয়ৰাম ঠাকুৰক প্ৰত্যাহ্বান জনাব মুকেশ অগ্নিহোত্ৰী বা একাংশ নেতাই কিন্তু সেয়া কাৰ্যত হৈ নুঠিল কাৰণ আনফালে মুখ্যমন্ত্ৰীৰ পদৰ প্ৰাৰ্থী আছিলে মুকেশ অগ্নিহোত্ৰী কিন্তু কাৰ্যত সেয়া হৈ নুঠিল জয়ৰাম ঠাকুৰে নিজৰ ছিটটো অন্ততঃ দখল কৰিছে ইয়াৰ পাছত কি হয় দেখা যাব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ